আহিনৰ আজি কেইদিন গ'ল জানো পাই, আগতে আহিন মাহ সোমালে ইমান মনটো ফূৰ্তি ফূৰ্তি লাগে, গোটেই একদম পৰিৱেশটোৱে ভাল লাগে। এইবাৰ আৰু কিনো আৰু ছোৱালীজনীয়ে এনেকুৱা অৱস্থা, কিনো পূজা আৰু, এইবাৰ দুৰ্গা পূজাও দুৰ্গা পূজাই আৰু একো ভাল নালাগিব। ছোৱালীজনী মোক মা বুলি নমতালৈকে মোক যে শান্তিয়ে নালাগিব। এতিয়া দূৰত হৈ ধাননি পথাৰখন ইমান ধুনীয়া লাগিছে দেখিবলৈ, গোটেই সেউজীয়া হৈ পৰিছে হেও সেই পথাৰখনৰ নিচিনাকৈ, সকলোৱে জীৱনবোৰ সেউজীয়া হৈ প্ৰকাৰ, আমাৰ নিচিনা কাৰো নহওক আৰু দেই। পদূলিমুখৰ শেৱালিজোপাও সেই কলিয়াইছে, ফুলিব আৰু তলহৰা শেৱালি বোলে গোন্ধত আমূল মূল। কিন্তু আমাৰ ঘৰত আৰু সেইবোৰ এইবাৰ একোৱে ফূৰ্তি নাই আৰু, ছোৱালীজনী সেয়া অৱস্থা, ৰাতি শুশুকাই কান্দিবহে পাৰিছোঁ আৰু। তাই কাকো চিনি নোপোৱা হ'ল, কাকো দেখিলেও মানে হাঁহি এটা নমৰা হ'ল, মানে একদম অচিনাকি মানুহৰ ঘৰত থকা নিচিনাকৈ আছে আৰু দেই। মা ভাত দুটামান খাই ল'ব আহক, আপুনি এইকেইদিন ভালকৈ ভাতেই খোৱা নাই। কিনো ভাত খাবাও বোৱাৰী, মঞ্চনেই ভাল নহয়, ভাল নহয় দেখোন। জিয়া ক'ত আছে বাৰু? আছে আছে, জিয়া আইতাৰ লগতে আছে, আইতাই তাক খাই আছে অথনিৰ পৰাই, আইতাৰ লগতে আছে, আপুনি চিন্তা কৰিব নালাগে। ভাত কেইটামান খাই ল'ব আহক। তাকেহে মঞ্চনবোৰ একেবাৰে ভাল নহয়, এইবেলি যে কিনো হ'ব আৰু, পূজা চূজা চোৱা মুদা মৰিলে আৰু, ছোৱালীজনী এইটো অৱস্থাতনো কেনেকৈ পূজা চাওঁগৈ বাৰু। চবেই একদম পূজা কাপোৰ কানি চাপোৰ কানি ল'ব হ'ব, এতিয়া আমাৰ ঘৰত এয়া গতি কি যে হৈছে আৰু, ক'ব নোৱাৰি কি অমংগল দেখুৱাইছে এইখন, ভগৱানে বোলে আমাকহে শাস্তি দিছে আৰু দেই। আমি এনেদৰে মন মাৰি থাকিলে জীয়াৰ মানসিক অৱস্থাটোত বহুত বেয়া প্ৰভাৱ পৰিব মা, আমি তাইক ফূৰ্তি ফাৰ্তা কৰি পূজা চূজালৈ লৈহে যাব লাগিব, তেতিয়া কিজানি তাইৰ মনত পৰেই কথাবোৰ। কথাটো বাৰু তুমি ঠিকেই কৈছা, আগতে পূজালৈ গোটেইখিনি ওলাই যাওঁ ধুনীয়াকৈ, একদম লেহেঙ্গা চেহেঙা পিন্ধিহে, তাইও বৰ ধুনীয়া লাগে নহয় দেখিবলৈ, পিন্ধি কৰি গোটেইখিনি ওলাই যাওঁ একেলগে গাড়ীত, একদম বৰ ভাল লাগে, পূজাত গৈ খাওঁগৈ কিবাকিবি, এইবেলিও তেনেকৈ লৈ যাম ন, কথাটো ভালেই হ'ব। অঁ আগতে যেনেকৈ লৈ যায় তেনেকেই লৈ যাবলৈ চেষ্টা কৰিব লাগিব, তেতিয়া তাই লাহে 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 সেই আগৰ কথাখিনি মনত পৰি যাব মা, আপুনি চিন্তাই নকৰিব। ঠিকেই কৈছা, ব'লা ভাত কেইটামান চবকে দি দিয়া, জীয়া আকৌ ভাত কেইটামান খুৱাই ল'ব লাগিব, তাৰপিছত তাই হেৰি দৰৱ খাবলৈ আছে নহয়। অঁ অঁ ডাইনিং টেবুলত চবকে একেলগে ভাত দিছোঁ ব'লক। এই তেতিয়া পলে পলে চাই থাকিবলগীয়া হৈছে, একো কথা মনত পৰা নাই যে, অকলে এৰিবই নোৱাৰি এতিয়া তাইক, মই চাই আছোঁ এইকেইদিন, মই ক'তনো আছোঁ সি জানো, মই একোৱে গম নাপাওঁ। জীয়া হয় জীয়া, আপোনালোক কোন হয় মই নাজানো, আৰু মোক জীয়া জীয়াকৈ মাতি নাথাকিব। তোমাৰ বাৰু এইখিনিতে সেই কিবা কথা মনত পৰিছেনে, আমি যে এইখিনিতে বহি গোটেইখিনি এদিন এবাব টেঙা খাইছিলোঁ মনত আছে হে, নে কিবা অকণমান হ'লেও মনত পৰিছেনে, আমি গোটেইখিনি বহি খাইছিলোঁ ইয়াতে, তোমাৰ চেদেনা বৌ, তোমাৰ দাদা, মা, মই, তুমি গোটেইখিনি বহিলে এইখিনি এদিন এবাব টেঙা খাইছিলোঁ ভোট জলকীয়া খানি। এইবোৰ আপুনি কি কৈ আছে, মোৰ একো মনত নাই, মই একো নাজানো, ইছলাম কেনেকৈনো এইভাগৰ মেমৰিটো আহিব জানো, এইকেইদিন হোৱাৰ পিছত চব পাহৰিলে নহয়, এতিয়া একদম কাকো চিন নোপোৱা হ'ল আৰু, বৰ বেলেগ ধৰণৰ পৰিস্থিতি হৈ আছে আমাৰ ঘৰত এতিয়া। কোন তুমি, মই তোমাক চিনি নাই পোৱা, তুমি কি কৈছিলা জিয়া, তুমি মোক চিনি পোৱা নাই, কেনেকৈ কৈছা, হয় আমাৰ মাজত কিবা খেলি মেলি হৈছিল, কিন্তু তুমি যে ডাইৰেক্টলি মোক চিনি নাপাওঁ বুলি কৈ দিলা, এই কথাটোৱে মোক বহুত দুখ দিছে। মই সঁচাকৈ তোমাক চিনি পোৱা নাই, কোন তুমি, মোক সকলোৱে কিয় ইমান জীয়া জীয়াকৈ মাতি আছে, মই হয় কোন, মই আছোঁ ক'ত, মোৰ ঘৰৰ মানুহবোৰ ক'ত আছে, জীয়াৰ কি হ'ল, তাই যে মোক চিনি নাপাওঁ বুলি কৈছে, ঘৰত তাইক কোনোবাই শিকাইছে নেকি মোক চিনি নাপাওঁ বুলি ক'বলৈ, মই কিন্তু অন্তৰত বৰ দুখ পাইছোঁ। নাই নাই তুমি ভুল নুবুজিবা, তোমাক চিনি নাপাওঁ বুলি তাই এনেই কোৱা নাই আৰু, তাইক কোনো শিকোৱাও নাই, তাই তোমাক নালাগে কাকোৱে চিনি পোৱা নাই, এক্সিডেণ্টৰ কথাটো তুমি গম পাইছাই, সেই এক্সিডেণ্টটোৰ পিছৰ পৰা তাইৰ মেমৰি ফেইল হৈ গ'ল, তাই এতিয়া কাকো চিনি নাপায়। কি আইতা, ইমান ডাঙৰ কথাটো মই গম নাপাওঁ, জীয়াই কি এতিয়া কাকোৱে চিনি পোৱা নাই, তাই মোকো চিনি পোৱা নাই, কি হ'ব আইতা, কেতিয়া ভাল হ'ব বুলি কৈছে ডক্টৰে এইবিলাক, ডক্টৰে কোৱা মতেতো ঘপককে কোনোবা এদিনাখন আহি যাব বুলি কৈছে বাৰু মেমৰিটো, কিন্তু কিছুমান মানুহে পটককেনে আহি যায় আৰু, কিছুমান মানুহৰ বোলে বছৰ বছৰো লাগি যায়, তাকে আমাক এতিয়া আগৰ কথাবোৰ মনত পেলাবলৈ তাইক চেষ্টা কৰাবলৈ কৈ আছে আৰু, আগৰ আগতে হৈ যোৱা কিছুমান কথা মনত পেলাবৰ কাৰণে, তেতিয়া সোনকালে আহিব বুলি কৈছে বাৰু। টুকুৰা টুকুৰে ভাঙিলা কলিজা, তুমি তোমাৰ আছিলা ময়ো তোমাৰ আছিলো, দুখ নকৰিবা দুখ নকৰিবা, সব সময়ৰ খেল, সময়ে সব ঠিক কৰিব, এতিয়া খালি সবে ধৈৰ্য ধৰিব লাগিব, এইবিলাক কি কৰি আছে, এজন কোন হয় মানে, ফাটি গলে তো চাতিবা কোনে জোৰা দিব, মনৰ মাজত মন ভাঙিলে কোনেনো দেখিব, অ হেৰি তুমি এইবোৰ এইবোৰ নকৰিবা এইবোৰ নকৰিবা বুজিছা নাই, বেছি দুখ কৰি তেনে পাব, তাই এক্সিডেণ্টটো হৈ আহিছেহে তাই আকৌ মনত দুখ পাব, আইতা এতিয়া ভাল হ'ব বাৰু, জীয়া মই বহুত বেয়া লাগিছে তাইটো দেখা দেখি পেলাই, তাকেহে এতিয়া আৰু
হচ্ছে ভগবানের ওপরে কথা, আমি বহুত দুঃখ পাইছো তাইকে দেখে এই অবস্থা দেখি, কিন্তু উপায় নাই আর তাইক ভাল করার চেষ্টা করছো আর এটা তাকে তাই সোনকালে সুস্থ হয়ে উঠিলে হল আর মো বহুত দুঃখ লাগিছে আজি। তুমি এটা সোনকালে যা গৈ যা, তোমাক আকৌ দেখিলে হি মানে জিয়া ককাইকে আকৌ খং কৰিব। যাও আইতা, এই সংঘৰ কথা আপুনি মো বুজি পায় আর বাকি কোনো দেখিব নোৱাৰে। মই তোমাক খবৰ পঠিয়াম বাৰু জিয়া যেতিয়া ভাল হ'ব দেই। ঠিক আছে আইতা, তাইক ভালকে চাব আইতা। আমি আছো, তুমি চিন্তা নকৰিবা। তড়প তড়প কে ইস দিল সে আহ নিকলতি রহে, খুদ কো সজা দি প্যার কি, এসা ক্যা গুনাহ গিয়া জলত গয়ে, হালত গয়ে হম তেরে মোহাবত মে। লাতে বড় ভাল পাই যেন পাইছো জিয়া, ইয়াক মোক কেলে বেয়া পায়, হেই আমার কমলিকা আর এই আমার জিয়া ককায়কে ভালেই শুনো লাতে। এই জিয়াবতি বলা বলা ভিতালে বলা, এই তোমার হেই ভাত কেটামান খেলাব লাগিব, তারপর দব খাবলো আছে নহয়। কবিতা প্রেম কোনে আপনি কি কইছে কি কইছে আপনি? একো নাই কোয়া, হবও লাগে দিছে কমলিকা জন্তু হে পুতনিয়া অহংকার ধনী বলি কে পাইছে এই কাপে কোনো জানি কোনো আইতা, আপনি মানে যায় না ইয়াপা, মই আকৌ চকৰি পাহৰিলে নেকি? মোৰ নাতিজনী ঘৰত মই যিমান দিনলৈকে থাকোঁতোনো কিহৰ দৰকাৰ? আৰু তাহে কি বুলিনো সোমালি, আমি তাক কৰিবলৈ ক'লে নহ, ইদিনা আহিম সিদিনা আহিমকে নহ, এতিয়া আকৌতো কি হ'ল দিছে? ও এটা বেয়া নাপাব, ঢেৰ কাম বুঝছে নাই, ইফালে কাম সিফালে কাম, সময়ে নাপাওঁ। আজি আকৌ সেই খবৰ এটা লৈ যাওঁ বুলি আহিলোঁ, দমকলৰ পৰা পানী বোলাই আহিছিলোঁ, সেই বোলো গম পালোঁ বোলে সেই জীয়া বেটি বোলে চব পাহৰিলে হেনো এক্সিডেণ্ট হয়, মই বোলো সেই সোমাই পেলাই খবৰ এটা কৰি যাওঁ। মই সেই শুনিহে আছোঁ এইখিনি পৰা বহিলে পেলাই, এই বোলে সেই কোনে বিয়া পাতিব কিহে বিয়া পাতিব, তোৰনো কিহৰ দৰকাৰ হে? ইমান তাৰ টেনশ্যন লৈছোঁ আমাৰ ঘৰখনৰ কামে, তই নিজৰ ঘৰখনৰ কথা চিন্তা কৰিবি হে, জীয়েৰৰ কথা চিন্তা কৰ, এগাল খাই লৈ আহি পেলাই তোক যে সেই গীতা দি আহিছে সেইবোৰ চিন্তা কৰ, তাই লোকৰ ঘৰৰ কথা চিন্তা নকৰি বিয়া হৈনো তই কি খালেদি, এই অশান্তি তাতকৈ সেই বৰ বিয়া হোৱাতহে ডাঙৰ কথা হ'লা তহঁতৰ কাৰণে। পইচা মই কেতিয়াহে ক'লোঁ হয়নে, কেতিয়াহে ক'লোঁ, আপুনি যাব বেলেগ আগতে সঁচাকৈ মানুহজনী, মই শুনিছোঁ নহয় বুঢ়ী হ'ব পাৰোঁ, কামখন বেয়া নাই হোৱা গম পাইছা নাই তই, হে পাতাঘাট নিমখ দি পেলাই আহিলি, তহঁতৰ নিচিনা মানুহে কাম দেখিব নোৱাৰো মই সঁচাকৈ কৈছোঁ। আপোনালোকৰ ভাল আৰু দেই, ভালক বুলি খবৰ এটা লৈ যাওঁ বুলি সোমালোঁ, কেনেকৈ খেচ খেচকৈ কৈছোঁ, সেইকাৰণে সেই অহংকাৰী পতন বুলি যে কয় সেইটোৱে বুজিছে নাই, বুজিলে বুজিব নুবুজিলে নাই আৰু, তই নিজৰ কাম কৰগৈ যা যা যা, কমলিকা ওলাই আহিবলৈ হ'লে তোৰ চুলিত ধৰি গতালি পেলাব, মই সিমানে ক'লোঁ আৰু। এওঁ নোৱাৰো কাজিয়া কৰা বাহিৰে কি চিনি পায় আৰু, সেইকাৰণে ইয়াৰ অৱস্থা হৈছে যিয়ে কৰে আকৌ নক'লেও নোৱাৰো, মুখখন বেয়া কাৰণে আমাৰ মুকি মুখখন ফটাৰ কাৰণে ওলাই যায়, কিছুমানে পেটে পেটে ভাবে মই যেনিবা মুখত খেচেংকৈ কৈ দিওঁ আৰু, সেইটোৱে বেয়া কথা আৰু, যাওঁ হ'ব দিয়ক গৰু বান্ধিবলৈ আছে মোৰ। তই সেই 32টা দাঁত উলিয়াই উলিয়াই এইখিনি বেছি ৰস ল'ব নালাগে যা, আমাৰ ঘৰৰ পৰাই নি নি চাউল পাত খালিগৈ, পইচাই পাতিয়ে দিলোঁ, কাপোৰে কানিয়ে দিলোঁ, সেইবোৰকে সেই পিন্ধিলি খালি, এতিয়া সেইখন ঘৰৰ কথা বেয়াকৈ ক'বলৈ আহিছোঁ, তহঁতৰ নিচিনা বমছে একদম মন নকৰা ভাল দেই, হেৰি আহিছোঁ দিয়ক, যা যা তোৰ কথাটোত তোৰ কথাটোত লগাই লগাই ভাতেই হজম নহয় নহ'লে তহঁতৰ বৰ মনে অকল, এই আমাৰ জীয়া যেনিবা হস্পিটেলৰ পৰা আহিলে, এতিয়া লাহে লাহে এইবোৰ কথাবোৰ মনত পৰিলে হ'ল আৰু, সন্দাতিয়ে যিখিনিকে সামৰিব লাগিব, যদিহে আপোনালোকে চাই ভাল পালে এতিয়ালৈকে মানে চেনেলটো এতিয়াই ছাবস্ক্রাইব কৰি ঘণ্টা বটনটো দবাই লওক, তেতিয়াহে আকৌ পিছৰ খণ্ডবোৰ চাবলৈ পাব, ধামাকা ধামাকা ভিডিঅ' আহি আছে, চেনেলটো এতিয়াই ছাবস্ক্রাইব কৰি ল'ব, আৰু আজি ভিডিঅ'টো চাই পেলাই কমেণ্ট এটা জনাবলৈ নাপাহৰিব দেই।